শাসনাধিষ্ঠ বিজেপি চৰকাৰৰ ষ্টাৰ কেম্পেইনাৰ হিচাপে পৰিচিত তথা ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এইবাৰ সৰব হৈ পৰিছে ৰাজ্যৰ এজন শিক্ষক। অসম শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চৰ উপসভাপতি এইগৰাকী বাহাৰুল ইছলাম। ৰাজ্যৰ শিক্ষা বিভাগে নতুনকৈ হাইস্কুল, জুনিয়ৰ কলেজ, হায়াৰ ছেকেণ্ডেৰী, ডিগ্ৰী কলেজৰ প্ৰাদেশিকৰণৰ সন্দৰ্ভত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শেহতীয়াভাৱে কৰা ঘোষণাক ব্যাপক আসোৱাহপূৰ্ণ বুলি অভিযোগ উত্থাপন কৰিছে এইগৰাকী শিক্ষকে। অসম শিক্ষক ঐক্য মঞ্চৰ উপসভাপতি তথা সংগঠনটোৰ নগাঁও জিলাৰ সভাপতি বাহাৰুল ইছলামে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কঠোৰ ভাষাৰে সমালোচনা কৰি কয় যে হিমন্ত বিশ্ব শৰ্মাই শিক্ষা বিভাগটোক পৈতৃক সম্পত্তিৰ দৰেহে ব্যৱহাৰ কৰি আহিছে। বাহাৰুল ইছলামে কয় যে বিগত বিধানসভাৰ নিৰ্বাচনী সভাত হিমন্ত বিশ্ব শৰ্মাই 45 দিনৰ ভিতৰত ফেঞ্চাৰমুক্ত কৰাৰ প্ৰতিশ্ৰুতি দিছিল যদিও সময়ত সেয়া ভেকু ভাওনাত পৰিণত হ'ল। বাহাৰুল ইছলামে কয় যে বৰ্তমানলৈকে প্ৰায় 150 শতাধিক শিক্ষকে ধনৰ অভাৱত বিনা চিকিৎসাৰে মৃত্যুবৰণ কৰাৰ লগতে বিনা বেতনেৰে 500 শতাধিক শিক্ষকে অৱসৰ লৈছে। হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছ চৰকাৰত থকা দিনত এখন আইন অনা হৈছিল, যিখন আইন শুদ্ধ কৰিব লাগে বুলি হাজাৰ হাজাৰ শিক্ষকে আন্দোলন কৰিলে আৰু দুবাৰকৈ সংশোধন হোৱাৰ পিছতো শিক্ষকসকল বঞ্চিত হোৱা বুলিও মন্তব্য কৰে বাহাৰুল ইছলামে। মই বাহাৰুল ইছলাম, অসম শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চৰ উপসভাপতি, নগাঁও জিলাৰ প্ৰেচিডেণ্ট মই। কিন্তু কথাটো হ'ল, যোৱাকালি যিটো প্ৰেছ মিটটো চালোঁ, আমাৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ প্ৰেছ মিটটো চালোঁ, অলপ দিন আগতো দিছিলে যে 15 আগষ্টত দিব বুলি কৈছিলে। কিন্তু আচৰিত হ'বলৈ মানে বহু কথা ইয়াত জড়িত হৈ আছে যে বিজেপি চৰকাৰ অহাৰ আগতে টিষ্টাৰ কেম্পেইনাৰ হিচাপে 100 শতাধিক নিৰ্বাচনী সভাত তেখেতে কৈছিলে যে ভেঞ্চাৰমুক্ত কৰি দিম। আমাৰ বিজেপি চৰকাৰ আহিলে 45 ডেজ 45 দিনৰ ভিতৰত অসমখন ভেঞ্চাৰমুক্ত কৰিম বুলি এইটো কথা দিছিলে। এটা চিৰন্তন এটা জ্বলন্ত সমস্যা, ভেঞ্চাৰ হাইস্কুল, ভেঞ্চাৰ এল পি স্কুল, ভেঞ্চাৰ এম ই স্কুল, মাদ্ৰাছা, সংস্কৃত টুল পালি, বিভিন্ন কলেজ, জুনিয়ৰ কলেজ, হায়াৰ ছেকেণ্ডেৰী, এই সমস্যাটো বহু দিনৰ পৰা চলি আছে। যুগ যুগ ধৰি মানুহখিনিয়ে বিনা বেতনত কৰ্মৰত হৈ আছে, মানৱ সম্পদ গঢ় দি আছে, কিন্তু এপইচাও দৰমহা পোৱা নাই। ইতিমধ্যে 150 শতাধিক শিক্ষকে আৰ্থিক দৈন্যতাত ভুগি বিনা বেতনত চিকিৎসাৰ অভাৱত পৰি পেলাই নিজকে আত্মহৰণৰ পথ বাছি লৈছে। ইয়াতকৈ দুৰ্ভাগ্যজনক কথা কি থাকিব পাৰে? 500 শতাধিক শিক্ষকে বিনা বেতনত অৱসৰ লৈছে, এটা ফুটাকুৰি পোৱা নাই। তেওঁলোকে কেৱল নিজকে শ্ৰমদান দিছে, শিক্ষাৰ প্ৰতি হৈ পেলাই তেওঁলোকে গোটেই জীৱন উচৰ্গা কৰিছে, কিন্তু চৰকাৰৰ ফালৰ পৰা একো পোৱা নাই। এই হিমন্ত বিশ্ব শৰ্মা যেতিয়া কংগ্ৰেছ চৰকাৰৰ দিনত থাকোঁতে তেখেতে স্কুল অলপ প্ৰভিঞ্চিয়েলাইজ কৰিছিলে, এখন আইন বনাইছিলে। এই আইনখনৰ আওতাত তেওঁ আনিছিল বাৰে বাৰে, আকৌ আইনৰ বাহিৰতো বহু শিক্ষকক ৰাখিছিলে। আইনখন এনেকুৱা এটা মাৰাত্মক ক্ষতিকাৰক এখন আইন, আফুৱাপূৰ্ণ এখন আইন, যিখন আইনৰ কাৰণে আইনখন শুদ্ধ কৰিব লাগে, কাৰেকশ্যন কৰিব লাগে বুলি হাজাৰ হাজাৰ শিক্ষকে বহুবাৰ আন্দোলন কৰিলে। কৰাৰ পিছত আইনখন দুবাৰকৈ সংশোধন কৰাৰ পিছতো হাজাৰ হাজাৰ শিক্ষক কেৱল বঞ্চিত হ'ব লগা হৈছে এই অসম বলকত, অসম ৰাজ্যখনত। কেৱল হিমন্ত বিশ্ব শৰ্মাই তেওঁ নিজে যি ভাবে, তলতে কোনো অফিচাৰৰ কথা তেওঁ নেমানে, তেওঁক নাকি কোনেও লগাব নোৱাৰে, তেওঁ নিজে যি ভাবে তাকেই কৰে। শিক্ষা জগতো তেওঁ যেন পৈতৃক সম্পত্তি নিচিনা তেওঁ ব্যৱহাৰ কৰি আছে, তেওঁ যিভাৱে তাকে কৰি আছে। গতিকে এই যে শিক্ষকসকলে জীৱনত 1 পইচা নোপোৱাকৈ যে তেওঁলোকে এই কৰুণ বেদনা, শিক্ষক মৰি গ'লেও মৃতকৰ ঘৰত এটা মাত মাতিবলৈ শিক্ষক নাযায়, কিন্তু হঠাৎ প্ৰেছ মিটত ঘোষণা কৰিলে যে 15 আগষ্টত একাংশ স্কুল এনেকৈ দি দিব। মাত্ৰ কি কৈছে, 197খন 400 স্কুল আছে হাইস্কুল, তাৰ ভিতৰত 197খন দিব। হায়াৰ ছেকেণ্ডেৰী স্কুল আছে আমাৰ 109খন, তাত মাত্ৰ 9খন দিব বুলি কৈছে বা দিছে বুলি যোৱাকালি। জুনিয়ৰ কলেজ আছে আমাৰ 207খন, দিব 149খন দিছে। ডিগ্ৰী কলেজ আছে 40খন, তাত দিব মাত্ৰ 30খন। এই যে এটা নাটক তেওঁ যে ভেগৱনা কৰি আছে, বহু মানুহে কৈ আছে আপোনালোকৰ স্কুল হৈ গ'ল, স্কুল হৈ গ'ল, কিন্তু আচলতে আমিহে গম পাই আছোঁ। মোৰ এইখন স্কুল 30টা বছৰ হ'ল বিনা বেতনত কৰ্মৰত হৈ আছোঁ, 30 বছৰ ধৰি হৈ আছে। গতিকে অসমৰ চাৰিওফালে এই অৱস্থাটো হাহাকাৰ হৈ আছে। কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যে কৈ আছে যে ইমানখিনি স্কুল হৈ গ'ল, ইমান হাজাৰ শিক্ষকৰ পদ পাতিকৰণ হৈ গ'ল, কিন্তু নহয়। 2013 চনৰ পৰা এইজন শিক্ষামন্ত্ৰী এখন কিছু স্কুল হেৰি কৰিছিলে, প্ৰায় 42,000ৰ চাকৰি হৈছিল। সেইখন আইন বেলেগ, আকৌ এইখন আইনতো বেলেগ কৰি দিলে। একেই মানুহ, একেই ভেঞ্চাৰ শব্দ, কিন্তু মানুহখিনি কিবা ভাগ ভাগ কৰি আমাক এনেকুৱা পংগু কৰি জীৱনৰ অন্ধকাৰৰ ফালে আমাক ঠেলি। অসম শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চই বাৰম্বাৰ তেখেতক দাবী জনাই অহাৰ পিছতো তেখেতে আইনখন সংশোধন কৰা নাই। আইনখন সংশোধনৰ নামত কেৱল আবহাৱা ভাৰি আছে, নাটক কৰি আছে। 4.5 বছৰ গুচি যোৱাৰ পিছত হঠাৎ নিৰ্বাচনলৈ যে মনত পৰিলে, এতিয়া কি ক'ব দিওঁ, পুনৰতো আকৌ প্ৰতিশ্ৰুতিলৈ আহিব নোৱাৰে, টেঙ্গাম কিমানবাৰ বেচিব। গতিকে সেইজন শিক্ষামন্ত্ৰী আহি পেলাই কৈ আছে যে এতিয়া আমি স্কুল প্ৰভিঞ্চিয়েলাইজ কৰিম, আমি প্ৰতিশ্ৰুতি দিছিলোঁ এনেকৈ এনেকৈ কৰিম, ইমানখিনি ইমানখিনি কৰিম। কিন্তু আচলতে তেওঁ গমেই পোৱা নাই যে অসমখনত কি অৱস্থা হৈ আছে। এই যে গোহনাটোৱে
কিমান হাজাৰ শিক্ষকৰ মনত যে আঘাত দিছে, কিমান চকুৰ পানী কোনে মুচিব, বিভিন্ন ধৰণৰ হতাশাগ্ৰস্ত হৈ পেলাই এই শিক্ষকসকল জীৱনৰ মায়া চন্দ পাহৰি পেলাই তেওঁলোকে যে কোনফালে গতি কৰিব এনেকুৱা এটা দিক বিদিক হেৰুৱাই পেলাইছে আমাৰ মানৱ সমাজ গঢ়া শিক্ষকসকলে। কিন্তু তাতকৈ আৰু কি লজ্জাজনক ঘটনা হ'ব পাৰে অসমখনত? কিয় তেওঁ নোৱাৰে এই যে ইছুডেট আৰু এফেক্টেড হাইস্কুলৰ ক্ষেত্ৰত ক্লাছ নাইন টু নৱম শ্ৰেণী, নিম্নতম নৱম শ্ৰেণীৰ পাৰ্মিশ্যনটো 1-1-6 তাৰিখৰ পূৰ্বে পাৰ্মিশ্যনো পাব লাগিব, আকৌ ইছ্যু ডেটটো যিটো যে গভৰ্ণমেণ্টে চিঠিখনত যে চহী কৰা সেই ডেটটো আগতে থাকিব লাগিব। এইটো কোনোদিনে হ'ব নোৱাৰে। অসমত যিমান আগতে আগৰ পৰা ব্ৰিটিছৰ পৰা এতিয়ালৈকে যিমানবাৰ স্কুল প্ৰভিঞ্চিয়েলাইজ অসম চৰকাৰে কৰিছে, সেই এফেক্ট ডেটটো মানে প্ৰযোজ্য কৰা হৈছিলে, এফেক্ট ইছ্যু ডেটটো নহয়। গতিকে মই আহ্বান জনাওঁ ইছ্যু ডেটটো কৰ্তন কৰি অসমত মাত্ৰ বেছি নাই, সৰ্বমুঠ 40,000 চাকৰি হ'বলৈ বাকী গৈ আছে, এতিয়া তেওঁ দিছে আৰু অলপ বাকী আছে, এই আইনখন সংশোধন কৰি সৰ্বস্তৰৰ প্ৰাথমিক বিদ্যালয়, মজলীয়া বিদ্যালয়, মাদ্ৰাছা, সংস্কৃত টুল, কলেজ, হায়াৰ ছেকেণ্ডেৰী, ডিগ্ৰী কলেজ, জুনিয়ৰ কলেজ, হাই স্কুল, হায়াৰ ছেকেণ্ডেৰী, এই স্কুলসকলক যিমান স্কুলবিলাকত কৰ্মৰত শিক্ষকসকল আছে এওঁলোক খুব কষ্টৰে জীয়াই আছে ছাৰ, খুব কষ্টৰে জীয়াই আছে। মই আহ্বান জনাইছোঁ আপুনি এইবিলাক আজে বাজে কথা মন্তব্য নকৰি আপুনি ৰাজনৈতিক মানে বাৰে বাৰে মেৰাপেচত সোমাই পেলাই আমাৰ জীৱন পংগু নকৰি পেলাই মানৱতাৰ খাতিৰে আপুনি চাওক, এবাৰ হ'লেও হিউমেনিটি গ্ৰাউণ্ডত চাওক, চাই পেলাই আমাৰ জীৱনটোত কি আছে আমাৰ অলপ পোহৰ দিয়াৰ চেষ্টা কৰক। আপুনি দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰি পেলাই মানৱতাৰ খাতিৰত ৰক্ষা কৰক, কৰি পেলাই আপোনাৰ যিটো প্ৰতিশ্ৰুতি এয়া ৰক্ষা কৰক, কৰি মানুহখিনিক একেলগে আইনখন সংশোধন কৰি আইনৰ আওতাত আনক, আনি পেলাই প্ৰভিঞ্চিয়েলাইজ কৰক আপোনালোকৰ চৰকাৰে, নহ'লে কিন্তু শিক্ষাগুৰু অভিভাৱক কিন্তু আপোনালোক জৰ্জৰিত হ'ব। কাৰণ শিক্ষাগুৰুক অৱজ্ঞা কৰি কোনেও চলিব নোৱাৰে। আপুনিও কোনোবা এখন স্কুলত পঢ়িছিলে, আপোনাৰ ল'ৰা ছোৱালী আছে, আপোনাৰ তিৰোতা আছে, আমাৰো যেনেকৈ সংসাৰ আছে আপোনাৰো সংসাৰ আছে, কিন্তু আপুনি যিধৰণে বিকট মাৰি শব্দবিলাক কৈ থাকে, শিক্ষকক তাচ্ছিল্য কৰে, এইবিলাক বন্ধ কৰক, কৰি মানৱতাৰ জয়গান গোৱা আৰম্ভ কৰক, আপোনাৰ নিশ্চয় দিন ভাল হ'ব। নহ'লে কিন্তু মই ভাবোঁ যে এই ভেঞ্চাৰ স্কুলৰ অভিভাৱক কিন্তু আপুনি দগ্ধ হ'ব, আপুনি পুৰি চৰকাৰ হ'ব। কামপুৰৰ পৰা মৃণাল লস্কৰ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।